তারপরে হইছে গার্গিয়ে হইছে মোনেম গার্গি আকাশদীপ দাই জিমান হাহিলেও গম পায় যে তেও বহুত কষ্ট পায় কিবা হঠাৎ কথাত মনত মানে অলপ স্যাড হৈ থাকে যেন পাও দেখিলে আকাশদীপ দার যদি মন বেয়া হয় বা ডিপ্রেশনত হয় কেনেকৈ তেও নিজকে হে তারপরে উলিয়ে আকো হাহি ফুটি কই থাকে হইছে আপুনি হেনু হাহি এটো কেনেকে গম পাই গছে মানে আপুনি হাহি থাকিলে তার ভিতর বলে দুখ এটা থাকে জান হাহি মুড লুকাইছি না জানো বেয়া লাগিলে গান শুনো ধুনীয়াকৈ গান শুনো আৰু বেয়া লাগিলে কি কৰোঁ গান শুনো বাছ মোবাইল চাওঁ ইমান আৰু তাৰপিছত ফ্ৰী হৈ যাওঁ ফ্ৰী হৈ যাওঁ তাৰমানে কথাটো কথাবিলাক ভাবিয়ে নাথাকোঁ সেইটো গম পাইছোঁ ভাবি থাকিলে বেয়া লাগিব সেইকাৰণে গান শুনো বঢ়িয়া গৈ অলপ ওলাই যাওঁ হীৰক অসমীয়া ফ্লগছে সুধিছে মোৰ নাম হীৰকজ্যোতি শৰ্মা মোৰ ঘৰ ওদালগুৰি আকাশদালৈ প্ৰশ্ন যে আপুনি ভৱিষ্যতে অসমীয়া চিনেমা এখন নিৰ্মাণ কৰিবনে নয়নদা যতীন দাহঁতৰ দৰে নিশ্চয় এখন এখন এখনহে ভাবিছে তেওঁ মইতো বহুত ভাবিছোঁ আপুনি বহুত মানে প্লেন আছে আৰু প্লেন আছে মানে এতিয়া নহয় জাষ্ট সময়টো চাইছোঁ সময় মোৰ সময়ত মই কৰিম ভাবিটোতো বহুত থোৱা আছে কিন্তু টাইমত হ'ব আৰু তাৰপিছত ফুড লাভাৰে সুধিছে মোৰ নাম সুমন মোৰ ঘৰ ৰঙিয়া আকাশদা অভিনয় লাইনত ক'ত কেনেকৈ প্ৰথমবাৰৰ বাবে আহিছিল কৈছে এইটো কিমানমান বয়সৰ পৰা অভিনয়ত ইণ্টাৰেষ্টেড হৈছিল বা নিজেই কৰিবলৈ উৎসাহ বাঢ়িছিল কিমানমান বয়সত বুলি ক'লে মানে ক্লাছ ছেভেনত থাকোঁতে মই অভিনয় জাষ্ট মানে পাতনটো মেলিছিলোঁ আৰু তাৰপিছত আঞ্চলিক ভিত্তিত যাওঁ তাৰপিছত ডিষ্ট্ৰিক্ট ভিত্তিত যাওঁ তাৰপিছত গুৱাহাটী পাওঁহি সেয়াই আৰু ঠিক আছে তাৰপাছত সুধিছে আকাশদীপ দাই ইমান সুন্দৰ নৃত্যটো কৈছে অলৰেডি মই সুধিলোঁ শ্যামল ফ্লগছে সুধিছে আকাশ দা আপোনাক ৰূপ কি আগৰ ৰূপটো লাগে আগৰ এক্টিংবিলাক লাগে বহুত মিছ কৰিছোঁ আগৰ আপোনাৰ ফেচটো বিচাৰি আছে আগত ক'ত পাব এতিয়া এতিয়াতো অলপ বয়সো হৈ গৈছে আপোনাৰ কিমানমান বয়স হৈছে বাৰু কিমানমান লাগে 45 মানে তাতকে বেছি কম তাতকে কম নেকি 40 40 হৈছে 41 হৈছে তাৰপিছত সুধিছে আপোনাৰ আগৰ এক্টিংবিলাক লাগে বুলি কৈছে আপোনাৰ আগৰ এক্টিংবিলাক টিভিতে চাব লাগিব আৰু টিভিতে চাব লাগিব ইউটিউবতো পাই যাব আকাশদীপ দালৈ এটি বিশেষ প্ৰশ্ন জানমণি ভিডিঅ'ৰ শ্বুটিঙৰ কিছু অভিজ্ঞতা জনাবলৈ কৈছে জানমণি ছবি অভিজ্ঞতাটো তেনেকুৱা অভিজ্ঞতা মোৰ নাই নিজৰ গাড়ীত যাওঁ নিজৰ গাড়ীত আহোঁ তাতে শ্বুটিং কৰি ভাল লাগিছে জানমণিত ৰাগ আছে ৰাগনিতম সি মোক নিজৰে ওচৰতে মানে একদম ওচৰতে আমি তাক মানে সি পঢ়ি থাকোঁতে তাৰ ৰুমটো আৰু মোৰ ৰুমটো একদম ওচৰত তাৰপিছত মই ছবিখন কৰিছোঁ ছবিখন ৰাগ আহিছে আৰে ৰাগ তাৰপিছত কি কৈছোঁ মই এখন ছবিত মই আছোঁ বাপৰে বঢ়িয়া কথা আৰু সেই তেনেকুৱা ধৰণে আৰু তাক নগাঁৱত থাকোঁতে তাৰ ভাড়া ৰুমত আছিলে সি মই ভাড়া ৰুমত ওচৰ আছোঁ ইয়াত সি এটা ৰুমত আৰু দ্বিতীয় ৰুমটো বাদ দি দ্বিতীয় ৰুমটোত মই একদম তাৰপিছত সুধিছে মিনাক্ষীয়ে সুধিছে সেই ৰাংঢালী ভি চি ডি কৰা আকাশদীপক আগৰ দৰে কেতিয়া দেখা পাম আকৌ সুধিছে ৰাংঢালী ৰাংঢালী ন মই এখন বিহু ভি চি ডি কৰিম সেইটো ভি চি ডি নহয় আৰু শ্বৰ্ট ফিল্ম জানুৱাৰীত কৰিম জানুৱাৰীত আপুনি আজিলৈকে কেইজন ডিৰেক্টৰৰ লগত কাম কৰিছে বহুত ডিৰেক্টৰৰ লগত কাম কৰিছোঁ সবতছে মানে ভাল মানে প্ৰত্যেকজনৰ লগতে ভাল লাগে ডিৰেক্টৰ মানে বেছিকে কাৰ পৰা শিকিবলৈ পাইছে বাৰু সন্দা ৰাজেশ দা ৰাজেশ ভূঞা ৰাজেশ ভূঞা মোৰ একদম ভাল ডাইৰেক্টৰ আৰু ৰাজেশ দা ৰাজেশ দাৰ লগত কৰিছিলোঁ জানমণি তাৰপিছত আছে তেনেকুৱা বহুত ডাইৰেক্টৰ আছে সন্দা সন্দাৰ লগত ভাল লাগিল আৰু তাৰপিছত ৰাজেশ দাৰ লগতো ভাল লাগিল ৰাজেশ ভূঞা মানে বুলি ক'লে আৰু অসমৰ মই মানে মই খুব বেছি ভাল পাওঁ মানুহজনক
তেখেতৰ ডিৰেকচনৰ সময়ত বা হে সেটত কেনেকুৱা হৈ থাকিব মোমেন্টটো কেনেকুৱা হয় বেছি খং কৰে ৰাজেশদাৰ লগত একোৱে নাই মানে আমাৰ ৰাজেশদাক মানে আমাৰ বন্ধু নিচিনাকৈ আমি ভাবিলোঁ আৰু দাদাই যদিও আমাক সেই নিচিনাকৈ ভাবিলোঁ আমি কিন্তু তেনেকৈ নাভাবো দাদাক কওঁগৈ আৰু দাদা বোলে এইটো যাওঁ মই আজি দাদা অমুক আচ্ছা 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 তই কাইলৈ আহিবি যায় সেনেকৈ আৰু মানে ফ্ৰেণ্ডৰ নিচিনাকৈ সেইটো কাৰণে মানে ভাল লাগে ভাল লাগে হয় তাৰপিছত সুধিছে মোৰ নাম ৰাধা ৰামকৃষ্ণ কমান মাজুলীৰ পৰা কৈছে চিধা চিধি প্ৰশ্ন মোৰ আকাশদীপদা আগত বহুত ধুনীয়া আৰু সুঠাম আছিলে এতিয়া অকণমান বাৰু শাৰীৰিকভাৱে অকণমান পৰিৱৰ্তন দেখিছোঁ কিবা হৈছিলে নেকি সুধিছে হৈছিলে মোৰ আপুনি কৈছিলে সেইটোৱে আছিলে তাৰপিছত সুধিছে মোৰ নাম শংকৰ দৈমাৰী আই এম ফ্ৰম গোৱালপাৰা আকাশদীপদাৰ ফেভৰেট চব্জি কি ভাল পায় সুধিছে চব্জি কি ভাল পায় কি মাছ বুলি নহয় আৰু মানে সৰি এটো ভুল কোৱেশ্চন হৈছে দেই মানে মানে মাংস বেছি ভাল বনায় নে মাছ বেছি ভাল বনায় মই নিজে ক'ব নোৱাৰোঁ কিন্তু মাছটো ভাল বনাওঁ বইলিং আৰু মাংস ভাল বনাওঁ বুলি মানুহে কয় ক'ৰ পৰা শিকিছিলে শিকাটো আচলতে এজন খনিকৰ সীমান্ত খনিকৰ মোৰ লগৰ ল'ৰা লগৰ মানে ভাইটি আৰু ভাইটি যদিও মই ভাইটিৰ নিচিনাকৈ নাভাবোঁ আৰু তাৰ তাত মই শিকিলোঁ মানে সি কেনেকৈ বনায় কি কৰে সি মানে বইলিং খুৱায় তাৰপিছত কেনেকুৱা লাগে খাই চাওঁ ময়ো বনালোঁ বিৰাট ধুনীয়া হ'ল কি কথা খং উঠিবনো তথাপিও মানে কিছুমান বেলেগ খেলি মেলি কৰি আছে ৰেষ্টুৰেণ্টত দেখাবলৈ কৰো আৰু কিন্তু মানে দাদা খং উঠিছে ভাবে মনত থাকে মোৰ বাছ ভাল লাগে আৰু আপোনাৰতো আচল ঘৰ মানে জন্মস্থান মৰিগাঁও ডিব্ৰুগড় ডিব্ৰুগড় চাৰ্বত আছিল তাৰ পৰা দেউতাৰ চাকৰি সূত্ৰে মঙলদৈ পালোঁ মঙলদৈ পৰা আহি পিনে মৰিগাঁও পালোঁ এতিয়া মৰিগাঁৱত অহা যোৱা হৈ থাকে নে মৰিগাঁৱত হয় মৰিগাঁৱত হয় মাহঁত যাওঁ খুব কম হয় আৰু কিন্তু মানে কামতে ব্যস্ত থাকিবলগীয়া হয় যিহেতু এতিয়া এতিয়া লাষ্ট এটা কুৱেশ্যন সুধিম যে অসমীয়া এতিয়া চিনেমা জগতৰ আপোনাৰ ভাল লগা এক্টৰ কোন বৰ্তমান সময়ত বিজুদা বহুত ধুনীয়া অভিনয় কৰিছিল আৰু তপন দাস এতিয়াও আছেই আৰু ভাল লাগে আৰু নৱপ্ৰজন্মৰ চবকে ভাল লাগে অভিনয়টো মানে অভিনয়টো যতীন দাৰ ওচৰত অভিনয় কৰিব গ'লে থটমত খাই যোৱা যায় আমি আমি সেইটো পাৰিম নে নোৱাৰিম যতীন দাৰ লগত যতীন দাৰ লগত নোৱাৰিম নেকি এনেকুৱাটো ভাৱটো আহে আৰু আপুনি যেতিয়া এক্টিং কৰি মানে কৰি আছিলে ন যেতিয়া শিকাই আছিলে ধৰি লওক শিকা সৰি মানে যেতিয়া ছেটত আছিলে যেতিয়া এক্টিং কৰি আছিলে তেতিয়া গালি খাইছিলে নে বাৰু বেলেগৰ পৰা বা ডিৰেক্টৰৰ পৰা মই এতিয়াও গালি খাওঁ এতিয়াও গালি খাই থাকে মই কিবা এটা কৰিবলৈ যোৱাৰ আগত যদি ভাল নহয় মই সেইটো বস্তুটো এবাৰ দুবাৰ তিনিবাৰ চাৰি পাঁচবাৰলৈকে দিওঁ দহবাৰলৈকে দিব পাৰোঁ বেয়া হ'লে গালি পাৰিব পাৰে মানুহে গালি পাৰিলে অলপ দুখ লাগিব অলপ বেলেগতকৈ বহি থাকিব কিন্তু কামটোতো মোৰে ওলাব মানুহৰ আগত যদি ছবিখন চায় ছবিখনত
চাই তেতিয়া ছবিখন চাই পেলাই মোকে ভাই ভাই ক'ব মই হয়তো তেনেকুৱা সেইটো দিব পৰা নাই তেওঁলোকৰ শ্বটটো সেইকাৰণে তেওঁ বেগি গৈছে আৰু আপুনি যাতে মানে আপোনাৰ আপকামিং যিখিনি আহি আছে আপোনাৰ ৰাজনৈতিক মানে সফল নেতা হিচাপে যাতে দেখা পাওঁ আৰু আপুনি কি ক'ম এনেকৈ ধুনীয়া হৈ থাকক আৰু হেলদি হৈ থাকক তাৰে কামনা কৰিছোঁ ধন্যবাদ তোমালোককো মানে ষ্টুডিঅ'টো বৰ ভাল লাগিছে আহি সোমাই বৰ ভাল লাগিছে আৰু তোমাৰ চেনেল সকলোৱে চাওক ছাবস্ক্ৰাইব কৰক আৰু লাইক কৰক কমেণ্ট কৰক আৰু মই যদি কথাবিলাক কওঁতে ক'ৰবাত যদি নজনাকৈ কিবা ভুল কৈছোঁ সেইটো বাবে আগতীয়াকৈ ক্ষমা বিচাৰিছোঁ আৰু সকলোৱে মোক ভাল পাওঁ আৰু ইমানেই আৰু নৱবৰ্ষক সকলোকে শুভেচ্ছা দিছোঁ ঠিক আছে চ' বহুত ভাল লাগিলে যদি ভাল লাগিছিল তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকত চাইছে ফ'ল'